গুড মৰ্ণিং গাইজ। চ' মানে এইকেইদিন মানে ব্লগ অহা নাছিলে মোৰ, কাৰণ এক্সামো আছিলে ন, এক্সামত ব্লগটো বনোৱা নাছিলোঁ মানে। ত' মানে আজিৰ পৰা মই ৰেগুলাৰকৈ দিম বুলি আহিছোঁ। চ' এতিয়া মই ৰাতিপুৱা শুই উঠিয়ে মানে ডাইৰেক্ট মানে ব্লগেই কৰা ষ্টাৰ্ট দিছোঁ আৰু। ত' আজিৰ পৰা ইণ্টাৰ্ণশ্বিপ আছে, কিন্তু বিশেষকৈ আজি বতৰটো ভাল নহয়, একদম বৰষুণ দি আছে পূৰা বাহিৰ ফালে। চ' এতিয়া মানে মই ৰুমতে আছোঁ, তাৰপিছত তাৰ ৰেডি হ'ম আৰু, ৰেডি হোৱাই নাই ক'বলৈ গ'লে, এতিয়া দেৰিয়ে হৈছে আৰু, তাৰপিছত পেকিঙো কৰা হোৱা নাই। চ' এতিয়া সোনকালে পেকিং চেকিং কৰি লৈ তাৰপিছত আৰু দেখাই আছোঁ যোৱা টাইমত, ঠিক আছে দাদা। ত' এতিয়া মই ওলাই মেলি ডেৰদি মানে একদম পূৰা বেগে চেগে একদম, কিন্তু এতিয়াই প্ৰথম প্ৰথম দিনাখন একদম এই বৰষুণ দিলে পূৰা, এতিয়াই যোৱা টাইমতে বৰষুণ দিছে, কওক কি কওঁ এতিয়া আৰু। ত' এতিয়া ৰখি আছোঁ, ত' মইতো পূৰা ৰেডি যাবলৈ কাৰণে, বৰষুণ ৰখিলে যাম আৰু এতিয়া। অঁ তলা খোলাই নাই এতিয়া মানে মই, ত' পচলা খুলি লওঁ, যোৱা টাইমত দেখাইছোঁ বাহিৰৰ ফালে চাই চাই মই ৰখি আছিলোঁ, তেতিয়ালৈকে বৰষুণ এৰাই নাছিলে। তাৰপিছত দেখিলোঁ মই বৰষুণ এৰিছে বুলি, তাৰপিছত আমি যাবলৈ কাৰণে ৰেডি হ'লোঁ। বাছত উঠি উঠি বহুত আমনি লাগি গ'ল কিন্তু দেই। তাৰপিছত এইজন মহাশয়জন আমাৰ লগৰজন বহুত বিজি, মানে কাৰ লগত বিজি গম পোৱা নাছিলোঁ, একদম বেয়া কথা পাতি আছিলে। কিন্তু আকৌ এজন মোৰ ওচৰত বহি আছে, এইজনো একেই মানে আৰু কি কওঁ। তাৰপিছত মই ভাবিলোঁ মোৰ একদম বহুত টোপনি ধৰি আছে। তাৰপিছত আমি চেঞ্জ কৰিলোঁ এখন মহাকৰ গাড়ীলৈ গ'লোঁ। তাৰপিছত গাড়ীৰ পৰা আমি মানে ৰুম যাম বুলি ভাবিছিলোঁ, ৰুম বিচাৰিব। তাৰপিছত গৈ আছোঁ আৰু, তাৰপিছত আমি ৰুমলৈ গ'লোঁ, কিন্তু তাতো মানে আমাৰ কাম নহ'ল লগৰটোৰ কাৰণে। চ' তাৰপিছত আমি এইডোখৰ কোনডোখৰ জেগা মই নাজানো বাৰু, কিন্তু তেওঁ গৈ আছোঁ আৰু, নেপক' পোৱাগৈ নাই। তাৰপিছত আমি নেপক' গেটখন পালোঁ ফাইনেলি। তাৰপিছত আমি নেপক'ৰ ভিতৰত সোমাই গৈ আছোঁ আৰু, চাই থাকক ভিডিঅ'টো, গৈ আছোঁ লাহে লাহে, গৈ আছোঁ লাহে লাহে। এতিয়া মই পাই গ'লোহি নেপক'ত মানে। নেপক'ৰ ভিতৰৰ জেগাডোখৰ এতিয়া আমি গৈ আছোঁ আৰু, জেগাডোখৰ গম নাপাওঁ। ষ্টীম টাৰ্বাইনৰ ভিতৰত বোলে যাব লাগে বোলে সুধিব লাগিব আৰু, ইয়াত ৰিচেপশ্যনটোত, ৰিচেপশ্যনত। ত' গৈ গৈ আছোঁ আৰু, এইফালে এতিয়া গৈ আছোঁ আমি আৰু। ত' ইয়াত ইণ্টাৰ্ণশ্বিপ আমি কৰিম, এইটো প্ৰথম দিনাখন দেখাই আছোঁ বাইকখিনি। ত' এতিয়া গৈ আছোঁ আৰু, কি কি কৰায় কি কি নকৰায় চব দেখাই যাম মই। চ' এইকেইটা মোৰ লগ পাৰ্টনাৰ কেইটা বাইক কেইটা ভিতৰত আছে বোলে, সোমাই গ'ল। চ' ঠিক আছে দিয়ক। লগৰটো ষ্টীম টাৰ্বাইন বুলি ক'লে, এতিয়ালৈকে ষ্টীম টাৰ্বাইন পোৱাগৈ নাই বাৰু, বিচাৰিয়ে পোৱা নাই মানে কোনফালে আছে। আগলৈ আহিব কৈছে, আগলৈ গৈ আছোঁ, এতিয়ালৈকে ষ্টীম টাৰ্বাইনটো দেখা দেখি নাই। গেছ টাৰ্বাইন পাৰ কৰি আহিলোঁ আৰু, এইটো জেনেৰেটৰ ট্ৰান্সফৰ্মাৰ। চ' এতিয়া কি হ'ব পোৱাগৈ নাই। মই লগৰটোক কৈছোঁ ঘূৰাইকৈ দেখাই দে বুলি, একদম পাৱাৰ পাইছোঁ। তোৰ লগতে পূৰা ঘূৰাই দিছে আৰু কেমেৰাটো, একদম ফাইনেলি ষ্টুডেণ্ট পাই গ'লোহি। চ' এইফালে আহিলোঁ বোলে, চাওঁ কৈ থওঁ এতিয়া গৈ গৈ মই। গোটেই একদম আই জি আই অ' চেটআপৰ ভিতৰতে পালোহি নিচিনা লাগিছে, একদম পূৰা গীতটো দেখাই দিছে একদম, এই জংঘলৰ ফালৰ পৰা একদম পূৰা মানুহটো ওলাই আহিব, এই জংঘল। এইজনে হেনো বগৰী খাই বোলে, পাৰিছে আৰু ল'ৰাটো আৰু, কিন্তু এটাও বগৰী হৈ নপৰিলে। পাৰা পাৰা তুমি, এতিয়া কোনফালে যাব লাগে সেইটো গম পোৱা নাই নহয় আকৌ। তাৰপিছত আমি গম পাই গ'লোঁ কোনফালে যাব লাগে। তো লাহে লাহে চিৰিৰ পৰা উঠি উঠি গৈ আছোঁ আৰু ওপৰলৈ, আমি ক'ত ক্লাছ হৈ আছে বুলি বিচাৰিব, কিন্তু গমেই পোৱা নাই আমি ক'ত ক্লাছ হৈ আছে। তাৰপিছত চাওঁ চাওঁকৈ বুলি গৈ আছোঁ ওপৰলৈ ওপৰলৈ, এই লগৰত দেখিলে মোৰ পাৰ্টনাৰ্ছখিনি, তাৰপিছত মাতিলে আৰু, আহ জল্দিকৈ, তাত গৈ আছোঁ সোনকালে, চাই থাকোঁ বস্তুখিনি কি কি হয় আৰু তাত। কিন্তু যি গৰম, উফ কি গৰম। ছাৰজনে তাৰপিছত আমাক বুজাই আছিলে কি কি হৈ আছে তাত, মানে কেনেকুৱা কেনেকুৱা বস্তুখিনি হয়, কি কি কৰিব লাগে, কিন্তু ইমান চাউণ আছিলে কিন্তু বুজিয়ে পোৱা নাই। চালোঁ কৰালে, তাৰপিছত সেই মানুহজন ওপৰত বহিকে কি চাই আছে সেইটোৱে মই ভাবি আছোঁ ওপৰৰ পৰা। তাৰপিছত আমি তললৈ আহিলোঁ, তলতো কিবা কিবি দেখালে আমাক। তাৰপিছত এইখিনি কিবা চিলিণ্ডাৰ চিলিণ্ডাৰ বস্তু আৰু কি হয় হয় আৰু এইখিনিতে আৰু। তাৰপিছত এটা আমি গৈ গৈ গৈকে একদম কিবা কম্পাছৰ নিচিনা দেখিলোঁ, এইটো কি হয় বুলি ভাবিছোঁ, কিন্তু এইটো হয় কি হয় হয় আৰু এইটো। তাৰপিছত আমি গৈ আছোঁ। তাৰপিছত এখন এণ্ট্ৰি গেট পালোঁ আৰু এখন, মানে তাৰ ওচৰতে এখন মেপ লাগি আছে, কিহৰ মেপ জানো, এখন চাইছোঁ। তাৰপিছত মই
কিন্তু পিছফালে লগৰ চগৰ নাই আকৌ দেই। তাৰপিছত মই লাহেকে আৰু গুচি গ'লো আৰু মেপখন নাচাইগে। তাৰপিছত দেখিছোঁ ঔ কি হয় হয় আৰু দেই, এইটো মোৰ ওচৰতে লগৰটো আগফালে নাযায়, সি নাযায় আকৌ মোৰফালে চাই আছে, কিয়লৈ চাই আছে ভাবি। তাৰপিছত আকৌ আহি মই মেপখন ফটো মাৰিলোঁ, বোলে মেপখন ইম্পৰ্টেণ্ট বোলে ঘূৰিবৰ কাৰণে। চবে ফটো মাৰিছে পূৰা, কিন্তু মই আকৌ একদম আগতে চাইছিলোঁ ন মেপখন কি হৈ আছে তাত। তো এইখিনি ওপৰৰ পৰা আমি অহাৰ চিৰিখিনি আৰু আপোনালোকেও নামিব পাৰিব এবাৰ। তো আমি চবে লগৰখিনিয়ে গৈ আছোঁ কি কি কৰিব আছে আৰু আৰু কিবা কিবি বুজাম বুলি লৈ গৈ আছে আৰু একদম আগত। এইখন এখন মেপ, এইখন আকৌ কিবা গেছৰহে মেপ বোলে। এই এজন ছাৰজন আমাৰ এই তাৰপিছত ইয়াত আকৌ কি হৈ আছে, অ' গেছ টাৰবাইন বোলে। তো সেইটোৱে আৰু চাবলৈ গ'লোঁ আমি। তাৰপিছত এইফালে আৰু লগৰজনে আৰু এটা মেপ ফটো মাৰি আছে, এইফালে বাহিৰলৈ যাব পাৰে, ঠাণ্ডা ঠাণ্ডা হাৱা আহি আছিলে দেই, কিন্তু বাহিৰত ভিতৰত বহুত গৰম। তো তাৰপিছত বাকীখিনি কথা আমি চাবলৈ কাৰণে শুনিবৰ কাৰণে তো গ'লোঁ, কিন্তু শুনি পোৱা একো নাছিলোঁ আমি, কাৰণ বহুত ভিতৰত আৱাজ আছিলে। আৱাজখিনি মই সেইকাৰণে মিট কৰিছোঁ, নহ'লে শুনি নাপালেহেঁতেন আপোনালোকে। তাৰপিছত আমি ওলাই আহিলোঁ। তাৰপিছত আৰু ওপৰলৈ একদম ভিউখিনি দেখাইছোঁ কেনেকৈ কেনেকৈ মজা মজা, একদম মেচিনে মেচিন আৰু। উফ এইফালে আকৌ ওপৰত কি বনাই আছিলে, ভাত চাত বনাইছে নেকি চাগে, একদম গেছ ওলাইছে বতাহৰ। তাৰপিছত আৰু এটা এইটো পাম্পত লৈ গৈছে আমাক দেখাবৰ কাৰণে কি কি দেখালে। তাৰপিছত সেইটো কৰা নহ'ল ভিডিঅ' এম এটা বাৰু। তাৰপিছত কিন্তু এই ৰেইনফল, পানী পানী পৰা একদম বস্তুখিনি আকৌ দেই, পানী পানী পৰি আছিলে পূৰা। তো ভিডিঅ' কৰি দিছোঁ ময়ো, সেইফালে ধোঁৱা ওলাই আছে, এইফালে পানী বোলে উফ। তাৰপিছত আগলৈ গৈ আছোঁ আৰু আছে আকৌ দেই, এইফালে পানী পৰি পৰি আহি তলৰ ডিকিয়ে বটলটো বেয়া ঘূৰণীয়াকৈ ঘূৰিছে আকৌ, যেন টৰ্নেডো। উফ মই আকৌ গৈ গৈ পৰিয়ে গৈছিলোঁ নহয় ওপৰলৈ চাই চাইকে, কাৰণ মই ভিডিঅ' কৰি থাকে বোলে কি হয় তেন্তে অ কাম কৰিছে তই তাতে লগ কৰি আহোগৈ বোলে মহাজনক। চুলি কিমান ঠিক কৰিছ তই, ভাল দেখিছে জেগাটো কৰবি, এইফালে এইটো ৱৰ্কশ্বপটো, এইফালে জংঘল, ইয়াত কিন্তু মেচিনখিনি বেয়া হৈ হৈ পৰি আছে বাৰু। আপোনাৰ মনত যদি জুই লাগিছে ইয়ালৈ আহিব পাৰে, মই জুইকা নুমাই দিম মনৰ আপোনালোকৰ। তাৰপিছত আমি আৰু আগত গ'লোঁ, এইফালে দেখিলোঁ আমি একদম ভাপ ওলোৱা বস্তুৱে বস্তু, কিন্তু দেই এইফালে আকৌ ৰেলৱে যায়নে কি যায় নাজানো, ওপৰ দিকে আকৌ একদম এনেকুৱা ৰেলৱে চিৰিৰ নিচিনা গৈ আছিলে, চাই আছোঁ মই বস্তুখিনি কি হয়। তাৰপিছত আমি ওলালোঁ একদম ইণ্টাৰ্ণশ্বিপ মানে আজি ফাৰ্ষ্ট দিনাখন খতম আৰু। তাৰপিছত আমি এক্সিট গেট দি আকৌ ঘৰলৈ গৈ আছোঁ মানে ৰুমলৈ আৰু, আমি মানে আকৌ ৰুম বিচাৰিবৰ কাৰণে গৈ আছোঁ আৰু। এটা ৰুম পচন্দ নালাগিলে আৰু এটা ৰুম চাব গৈছোঁ। তাৰপিছত মানে বিচাৰিছিলোঁ, বিচাৰি নাপালোঁ আৰু এটা বিচাৰিছোঁ, এতিয়া বাগানৰ মাজে মাজে বিচাৰি গৈ আছোঁ আমি। তো এইটো এটা মানে আমি যাব লৈছিলে ঘৰলৈ, কিন্তু থৈ দিলোঁ মানে ভাড়া ঘৰ চাম বুলি থাকি গ'লো আৰু, কিন্তু এতিয়া কাম কৰা আছে। বাগানতে আছে নেকি, হাগিব গ'লে অকল বাঘ নোলালে হৈছে আৰু দেই, নিজৰ বন্ধু কেইটা মই বিশ্বাস নকৰিবা। কি কৈছিলে কিতাপখনত ইয়াতো আমাৰ ভাড়া ঘৰটো পচন্দ নালাগিলে, কিন্তু এই কুকুৰজনক পালো, কুকুৰজনটো বিৰাট ধুনীয়া আছিলে দেই। মই মাতিলো কিন্তু নামাতিকে মোক আকৌ টিকাহে দেখাই দিলে আকৌ কুকুৰটোৱে আকৌ, সেইবুলি আকৌ ওলাই গ'লোঁ। ওলাই গৈকে আকৌ একদম ভাড়াকৌ বিচাৰি বিচাৰি লগৰজনে আকৌ স্কুটিতে ওলাই গ'ল ভাড়াকৌ বিচাৰিব, আমিহে আৰু ফুটপাথত বহি বহি একদম পূৰা কি কওঁ, এইফালে আকৌ অট' ষ্টেণ্ডত বহি আছোঁ আমি। তাৰপিছত এজন ভাড়াঘৰ বিচাৰি পালোঁ আমি, তাৰপিছত ভাড়াঘৰত আৰু গৈকে আৰু আমি একদম বস্তু চস্তু থলোঁ। এইফালে লগৰটো একদম পূৰা আঁঠুৱা লগাব লাগি গ'ল, কাৰণ আমি বহুত ভাগৰি গৈছিলোঁ ন। তো এতিয়া শুম আৰু, তো আপোনালোকক মই আকৌ দেখাই থাকিম আৰু। চ' গাইজ, আজি ভাড়াঘৰ চাৰাঘৰ বিচাৰিলোঁ মানে বহুত বিচাৰি নাপাইছিলোঁ, চ' এতিয়া বিচাৰি চিচাৰি পালোঁ, আঠ ৰাস্তা লগালোঁ। তো এতিয়া আজিৰ কাৰণে ইমানতে ব্লগটো সামৰিছোঁ, তো কালি আকৌ দেখাইছোঁ কি কি হয়। টাটা।